Express studio my pranchal. Gulibiddha Orissar Sastomantri. Gulibiddha Orissar Sastomantri Nomodas at a Gurutopura Kobor Ami Aramhunte Lui Ahisu. ASI Gopal Dase Guliale Montrizona. Montrizonole Lokkho Kori Dui Jai Gulisolale ASI Jone. Jharsugura Jilar Brajrastogorar Gandhi Chokot Ei Ghotona Sanghotito Hoise. Bukut Guli Lagise Sastomantri Nomodasor Sankotjonok Obosthat Montrizonok Hospitalot Bharti Korua Hoise. মন্ত্রীগৰাকীৰ পিএছও আছিল এএছআই গোপাল দাস ঘটনাস্থলীত বিজেডিৰ কৰ্মকৰ্তাই তীব্র প্ৰতিবাদ সাব্যস্ত কৰিছে পিএছও গোপাল দাসক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কি কাৰণত এই পিএছও জনে মন্ত্রীজনক গুলিয়ালে তাক লৈ এতিয়া আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি আছে কোনোবা লোকে এই পিএছও জনক টকা দিছিল নেকি নে আন কিবা কাৰণ আছে সকলো জানিবলৈ আৰক্ষীয়ে বিতংভাৱে জেৰা চলাই আছে গোপাল দাসৰ ওপৰত কিন্তু সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ গুলিবিদ্ধ হৈছে ওড়িশাৰ স্বাস্থ্যমন্ত্রী স্বাস্থ্যমন্ত্রী গৰাকীৰ নাম নবদাস এএছআই গোপাল দাসে গুলিয়ালে মন্ত্রীজনক মন্ত্রীজনলৈ লক্ষ্য কৰি দুই যায় গুলি চলালে এএছআই জনে ঝাৰসুগুৰা জিলাৰ ব্ৰজৰাজনগৰৰ গান্ধী চকত এই ঘটনা সংঘটিত হৈছে বুকুত গুলি লাগিছে স্বাস্থ্যমন্ত্রী নবদাসৰ সংকটজনক অৱস্থাত মন্ত্রীজনক বৰ্তমান হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু পিএছও এএছআই গোপাল দাস বৰ্তমান আৰক্ষীৰ জিম্মাত অবহিকত নিম্নবৰ্গৰ কৰ্মচাৰীৰ ওচৰত ক্ষমা খুজিবলৈ বাধ্য হল কুকৰাজাৰৰ উপায়ুক্ত বৰ্ণালী ডেকা নিজৰ ভুল স্বীকাৰ কৰি অনুতপ্ত উপায়ুক্ত ডেকা নিজৰ চৰকাৰী ক্ষমতাৰে বলিয়ান হৈ গুৰুগোহাঁই নামানি নিজ কাৰ্যালয়ৰ এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক কান্তলীয়া স্বৰ সোধাই বিতৰ্কৰ মাজত সোমাই পৰা কুকৰাজাৰৰ উপায়ুক্ত বৰ্ণালী ডেকা এতিয়া অনুতপ্ত সংবাদ মাধ্যমত হোৱা বাতৰিৰ পিছতে অবহিকত কৰ্মচাৰীগৰাকীৰ ওচৰত ক্ষমা খুজিবলৈ তেওঁ বাধ্য হল শুকুৰবাৰে কুকৰাজাৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দীপক দাসক চৰিওৱা আৰু মাৰপিট কৰাৰ পিছত কৰ্মচাৰীগৰাকী কুকৰাজাৰ আৰ এন বি অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল উপায়ুক্ত ডেকাই নিশাই চিকিৎসালয়খনত উপস্থিত হৈ নিজৰ ভুল স্বীকাৰ কৰি কৰ্মচাৰীগৰাকীৰ লগতে পৰিয়ালৰ সদস্যসকলৰ ওচৰত লিখিত ৰূপত ক্ষমা খুজিবলৈ বাধ্য হয় গোলাঘাটৰ 39নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুই বাইক আৰোহীৰ ওপৰত পৰিল ট্ৰাক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুই যুৱক সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে দুয়োকে আহত বাইক আৰোহী আশীষ গোৱালা আৰু অজয় পানিকা ডিমাপুৰৰ পৰা গোলাঘাটলৈ আহি আছিল ট্ৰাকখন গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় দুয়োকে চিলনিজান ডিমাপুৰ দিশৰ পৰা আহি আছিলে গাড়ীখন এই ল'ৰা দুটা বাইকেৰে পালছ এই বাইকখনে আহি আছিলে সিহঁতি সেই গাড়ীখনে ইহঁতক হেঁচা মাৰি ধৰি এই বডিটো দেখিছে নহয় এইখিনিত ৰৈ গৈছে গাড়ী গৈ সেইপিনে পাল্টি মাৰিছে অৰুণাচলৰ মহাদেৱপুৰত বিস্ফোৰক উদ্ধাৰ হোৱাৰ সময়তে অৰুণাচলৰ নামপঙত মাৰণাস্ত্ৰসহ আটক দুই এন এছ চি এন কে ৱাই এৰ কেডাৰ তৃতীয় দুই সদস্যৰ নাম নয়ন কুমাৰ চাকমা আৰু গাংৱাং ৱাংলে আটকাধীন দুই কেডাৰৰ পৰা এটা চাইনিজ এ কে 47 ৰাইফল দুটা মেগজিন 490 ৰাউণ্ড সক্ৰিয় গুলী আৰু এটা পিষ্টল জব্দ কৰিছে নামপং আৰক্ষী আৰু আছাম ৰাইফলছে
জোনার এটা পরিয়ালে 30 বছৰৰ অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুলি সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সম্প্ৰতি একাংশ দুষ্কৃতিকাৰীৰ কবলত ধ্বংসৰ গৰাহত পৰি সংকুচিত হৈ আহিছে বনাঞ্চল। ফলত চৰাই চিৰিকটি জীৱ জন্তুৰ বাসস্থানৰ অভাৱ ঘটাৰ লগতে বহু আপুৰুগীয়া চৰাই চিৰিকটি আৰু বন্যপ্ৰাণী ক্ৰমে গতি কৰিছে বিলুপ্তিৰ দিশে। এনে সময়তে জোনাইৰ অমৃতপুৰ গাঁৱৰ নিবাসী লক্ষীকান্ত পেগু আৰু তেওঁৰ পৰিয়ালে যোৱা প্ৰায় 30 বছৰৰো অধিক কাল ধৰি হাজাৰ হাজাৰ বাদুৰি সংৰক্ষণ কৰি দাঙি ধৰিবলৈ সক্ষম হৈছে প্ৰকৃতি প্ৰেমৰ এক বিৰল নিদৰ্শন। সঁচাকে প্ৰকৃতিৰ যি দান তেওঁলোকে ইয়াত থকাত আমি খুব ভাল পাইছোঁ, কাৰণ তেওঁলোকে আমাৰ হাবিখনক মুখৰিত কৰি ৰাখে। ৰাতি চৰিবলৈ যায় আৰু ৰাতিপুৱা তেওঁলোকে উভতনি পথত যেতিয়া আহে তেওঁলোকৰ ইয়াত কিৰিলি পাৰি যি ধৰণৰ মানে হেৰি কৰে, শব্দ কৰে, আচৰণ কৰে, সেইবিলাকে আমাক আনন্দ প্ৰদান কৰে। আমি ৰাতিপুৱা গম পাই যাওঁ ৰাতিপুৱাইছে। চ' আমি চবকে আহ্বান জনাওঁ, দুষ্কৃতিকালী সকলোকো ক'ব বিচাৰোঁ, আমাৰ মৰম থাকিব লাগে সেইবিলাক প্ৰাকৃতিক ভগৱান প্ৰদত্ত চৰাই চিৰিকটিৰ প্ৰতি, আৰু সেইকাৰণে যাতে আৰু আগলৈ কোনো ধৰণৰ অনিষ্ট কৰাৰ চেষ্টা। ফেব্ৰুৱাৰীৰ পৰা পুনৰ বাঢ়িব বিদ্যুৎ মাচুল, প্ৰতি ইউনিটত 50 পইচাকৈ বাঢ়িব বিদ্যুতৰ মাচুল। ইন্ধনৰ মূল্য বৃদ্ধিৰ দোহাই দি এ পি ডি চি এলে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। দুমাহৰ বাবে এই মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত এ পি ডি চি এলৰ। চলিত বিত্তীয় বৰ্ষত তৃতীয়বাৰৰ বাবে বাঢ়িল বিদ্যুৎ মাচুল, পূৰ্বে 30 পইচা আৰু 60 পইচালৈ মাচুল বৃদ্ধি কৰিছিল এ পি ডি চি এলে। 2023-24 বিত্তীয় বৰ্ষতো ৰাজহ ঘাটি পূৰোৱাৰ বাবে মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দিছে এ পি ডি চি এলে। প্ৰতি ইউনিটত 1.80 টকাকৈ মাচুল বৃদ্ধিৰ প্ৰস্তাৱ দাখিল কৰিছে নিয়ামক আয়োগক। অসম চৰকাৰৰ শক্তি বিভাগে পুনৰ 1 ফেব্ৰুৱাৰীৰ পৰা বিদ্যুৎ মাচুল বৃদ্ধি কৰিবলৈ লোৱা সিদ্ধান্তৰ বিৰুদ্ধে শিৱসাগৰতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশেষকৈ সৰ্বসাধাৰণ গ্ৰাহক ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ অতিষ্ঠ হৈ পৰাৰ লগতে শক্তি বিভাগক শীঘ্ৰে সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবী জনাইছে। উল্লেখযোগ্য যে যোৱা নৱেম্বৰ মাহতো প্ৰতি ইউনিটত 30 পইচাকৈ বিদ্যুৎ মাচুল কৰিছিল শক্তি বিভাগে। এই সন্দৰ্ভতে অধিক তথ্য জনাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ। 1 ফেব্ৰুৱাৰীৰ পৰা পুনৰ অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে পুনৰ বিদ্যুৎ মাচুল 20 পইচাকৈ প্ৰতি ইউনিটত বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাক লৈ বৰ্তমান শিৱসাগৰতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিশেষকৈ যোৱা নৱেম্বৰ মাহত 30 পইচাকৈ বৃদ্ধি কৰিছিলে, কিন্তু তাৰ পিছত পুনৰ বৃদ্ধি কৰাত শিৱসাগৰতো আচলতে সৰ্বসাধাৰণ গ্ৰাহক বাৰুকৈয়ে জোৰ জোলা হৈছে। তেওঁলোকে বিশেষকৈ সমস্যাত পৰিছে, উদ্বিগ্ন হৈ পৰিছে, কাৰণ প্ৰতি মাহে সঘনাই বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ ফলত তেওঁলোকে বাৰুকৈ জ্বলা কলা খাইছে। মই সৰ্বসাধাৰণ গ্ৰাহকৰ কাষলৈ আহিছোঁ, যিসকলে বিদ্যুৎ মাচুল নিতৌ পৰিশোধ কৰি আহিছে প্ৰতি মাহে। আপোনাৰ ব্যৱসায় আছে? আছে, হয়। ঘৰতো বিদ্যুৎ ব্যৱহাৰ কৰে? সৰু ঘৰ। কি ধৰণৰ সমস্যা সন্মুখীন হৈছে আচলতে, যিহেতু বিদ্যুৎ মাচুল সঘনাই বৃদ্ধি হৈছে? সঘনাই নৱেম্বৰটো বাঢ়িলে 30 পইচা, আজি পেপাৰটো পাইছোঁ আকৌ 20 পইচা বাঢ়িলে, এনেকৈ হ'লেতো আমাৰ বহুত দিগদাৰী হয়। আৰু আমাৰ যিটো ব্যৱসায়টো একদম বেয়াই হৈ গৈছে। এতিয়া বিদ্যুৎ মাচুল ইমানেই বাঢ়িছে, আমি মানে ভাবিব নোৱাৰা হৈছোঁ মানে। আৰু চৰকাৰে এইটো অলপ হেৰি কৰিব লাগে, যে যিমান ৰোধ কৰিব লাগে। আৰু কি আহ্বান জনাব শক্তি বিভাগৰ প্ৰতি? তেওঁলোকে আমাৰ এইটো কমাব লাগে আৰু বিলটো বহুত বাঢ়ি আছে। তাকে আৰু চৰকাৰকো আমি অনুৰোধ কৰিছোঁ যে এনেকৈ বাঢ়ি থাকিলে আমাৰতো বহুত সমস্যা হয়। বিদ্যুৎ মাচুল পুনৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে 1 ফেব্ৰুৱাৰীৰ পৰা, কি ক'ব? আচলতে জনসাধাৰণক একেবাৰে মাৰি পেলাইছে এই চৰকাৰে, মূল্য বৃদ্ধিৰ ক্ষেত্ৰত একেবাৰে ব্যৰ্থ। প্ৰতিটো বস্তু আকাশলংঘী মূল্য, আৰু আজি নৱেম্বৰত বঢ়াইছে বিদ্যুৎ মাচুল, আকৌ এতিয়া ফেব্ৰুৱাৰীৰ পৰা বঢ়াব, কিন্তু সেই হিচাপে বিদ্যুৎ নাথাকে। ঘণ্টাজুৰি ঘণ্টা 24 ঘণ্টা যি বিদ্যুৎ দিয়াৰ কথা আছিল, কিন্তু সেইটো কিন্তু নাই। বৃহৎ বৃহৎ জলবিদ্যুৎ প্ৰকল্প গঠন বনাইছে, কিন্তু তাৰ ফলত কি হৈছে, আমাৰ অসমীয়া জনসাধাৰণৰ মূৰত ৰামটাঙোন মাৰিছে আৰু বিদ্যুতৰ মাচুল বৃদ্ধিয়ে জনসাধাৰণক কুঁহা কৰিছে। হয়, সৰ্বসাধাৰণ গ্ৰাহকসকল বাৰুকৈ জোৰলা হৈছে, গ্ৰাহকৰ মূৰত প্ৰকৃততে মাধৰ মাৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আৰু অনাগত দিনত দল সংগঠনসমূহে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়াও লক্ষণীয় হ'ব। কিন্তু এটা কথা ঠিক যে সকলোৱে এটাই দাবী উত্থাপন কৰিছে যে বিদ্যুৎ মাচুল
যি ধৰণে বৃদ্ধি হৈছে তাক নিয়ন্ত্ৰণ কৰিব লাগে, বিদ্যুৎ মাচুল হ্ৰাস কৰিব লাগে। আৰু বাতৰি দেখিলে সময় হৈছে বাণিজ্যিক বিৰতিৰ। সময় এক হাতৰ দুৰ্বাৰ গতিৰে পাৰ হৈ যায় সময়। সকলোৱে কয় সময় ঘূৰি আহিব নোৱাৰে, কিন্তু কেতিয়াবা সময় ঘূৰি আহে, কেতিয়াবা বৰ্তমানে বিচাৰি ফুৰে, অতীতৰ গৰ্ভত লুকাই থকা এক মোৰ নামটো শুনিছ নিশ্চয় গভীৰ ৰহস্য। তহঁতৰ কোনোবা পুৰণা শত্ৰু আছে, তাৰ মানে সি এতিয়াও জীয়াই আছে। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ।
দ্বীপৰ দুৱাৰ সকলো জাতিৰ বাবে একে সমভাৱে মুকলি কৰি দিছিল। কেৱল সিমানেই নহয়, সকলো ভকতে কীৰ্তন ঘৰৰ মজিয়াত একেলগে বহিব, একেলগে ঈশ্বৰৰ উদ্দেশ্যে আগবঢ়োৱা প্ৰসাদ গ্ৰহণ কৰিব। জাতিভেদৰ ইয়াত কোনো স্থান নাই। গুৰুজনাই সত্য শুদ্ধ চিতে ঈশ্বৰৰ গুণানুতন কৰি ঈশ্বৰৰ আদৰ্শৰে নিজৰ কল্যাণ সাধাৰ লগতে ইয়াৰ যোগেদি যাতে আনৰো হিত সাধন হয় তাৰ অৰ্থে নিজৰ কৰ্তব্যত ৰদ হৈ জীৱন নিৰ্বাহৰ উপদেশ দিছিল। তেওঁ সকলো মানুহক আৰু সকলো জীৱকে সমদৃষ্টিৰে চোৱাৰ উপদেশ দিছিল। কুকুৰ গৰ্ধৱৰো আত্মাৰাম জানিয়া সবাকো কৰিবা প্ৰণাম। জাত প্ৰাতৰ মূলোচ্ছেদ কৰাৰ বাবে শ্ৰীমন্ত শংকৰদেৱে কৈৱৰ্তৰ পূৰ্ণানন্দ, সোণাৰীৰ হৰিদাস, কছাৰীৰ ৰমাই, গাৰুৰ গোবিন্দ, মিৰিৰ পৰমানন্দ, নগাৰ নৰোত্তম, ভোটৰ দামোদৰ আৰু মুছলমানৰ চানখাই দৰ্জীক শৰণ দি মিলনৰ ঐক্যতান গঢ়ি তুলিছিল। নাৰী পুৰুষৰ সামগ্ৰিক স্বৰূপে হৈছে মানৱ সত্তা। পুৰুষৰ সমানেই নাৰীৰ অগ্ৰগতি নিৰ্ণয় কৰিব নোৱাৰিলে সমাজ বিকাশৰ পৰ্যায় নিৰ্মাণ কৰাটো সম্ভৱ নহয়। ৰাধিকাৰ দৰে এগৰাকী কৈৱৰ্ত মহিলাক শংকৰদেৱে শান্তিযানৰ আধাৰশিলা স্থাপন কৰাই নাৰী উত্তৰণৰ চমৎকাৰ নিদৰ্শন দেখুৱাই থৈ গৈছিল। চন্দৰী নামৰ এগৰাকী সাধাৰণ দাসীৰ কথা শুনি চীন যাত্ৰা নাটকৰ চিত্ৰপট তেখেতে সলনি কৰিছিল। নৈতিক জীৱন যাপনে মানুহৰ অন্তৰাত্মাক সঠিক দিশেৰে আগুৱাই নিয়ে। প্ৰকৃত মানৱ সম্পদ গঢ়িবলৈ হলে মূল্যবোধ আৰু নৈতিক জীৱনেৰে ভৱিষ্যমুখী গতি নিৰ্ণয় কৰিব লাগিব। নৈতিকতাহে আত্মস্বৰ্গ মানসিকতাৰ সূচনা কৰে। সমাজ তথা দহৰ হকে জীৱন সমৰ্পিত কৰিব পাৰিলেহে মানৱ কল্যাণ সম্ভৱ। তেৰাই কেৱল ধৰ্ম আৰু সাংস্কৃতিক চেতনাৰে নহয়, সত্ৰ নামঘৰৰ জৰিয়তে সমাজ জীৱনক নৈতিকতাৰ শিক্ষা প্ৰদান কৰিছিল, সামাজিক জীৱনক অনুশাসিত কৰাৰ প্ৰয়াস কৰিছিল। নৈতিক প্ৰমূল্যবোৰ বোধক জাগৰিত কৰাৰ বাবে তেৰাই মনৰ নিয়ন্ত্ৰণক গুৰুত্ব দিছিল, কাৰণ কৰ্মমুখী চেতনা মনৰ দ্বাৰাহে গঢ়ি উঠে। নানা কৰ্ম কৰিবাক কৰে আলোচনা, একে কৰ্ম স্থিৰ নুহে তাক বুলি মন। গুৰুজনাই অসমীয়া মানুহক যি দি থৈ গ'ল বিশ্ব সৃষ্টি আৰু স্ৰষ্টাৰ ধাৰণা, বিশিষ্ট জীৱন দৃষ্টিভংগী, আধ্যাত্মিক, নৈতিক, সামাজিক আৰু মানৱীয় মূল্যবোধ আৰু এক গভীৰ সৌন্দৰ্যবোধ আৰু শিল্পবোধ। তেৰাৰ ধৰ্মই কেৱল ব্যক্তিগত জীৱন যাপনৰ আধাৰকে দি যোৱা নাই, দি গৈছে এক সামাজিক জীৱন যাপনৰ অধিকাৰ। অসমীয়া মানুহৰ মানসিকতা গঢ়ি তোলাত ভক্তি আন্দোলনৰ ভূমিকা আছিল অপৰিসীম। কেৱল বৈষ্ণৱ ধৰ্মৰ বৃত্তৰে অসমীয়া মানুহৰে নহয়, অন্যান্য মাৰ্গ আৰু ধৰ্মই অসমীয়া মানুহৰ মানসিকতা গঢ়াত ভক্তি আন্দোলন অপ্ৰত্যক্ষ কিন্তু স্বাভাৱিক প্ৰভাৱ বিদ্যমান। মহাপুৰুষজনাই অসমীয়া মানুহৰ জীৱনৰ সকলো দিশ নিয়ন্ত্ৰণ কৰা মূল্যবোধ আৰু নিৰ্দেশনা প্ৰতিষ্ঠা কৰাৰ উপৰিও শিল্প জ্ঞান আৰু সৌন্দৰ্যবোধৰো অলিখিত ভেটি স্থাপন কৰিছিল। গুৰুজনাই দেখুৱাই যোৱা পথেৰে আগুৱাই অসমীয়া জাতিয়ে দেশ তথা বিশ্বৰ মানচিত্ৰত নিজকে সবলভাৱে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত বিগত 5 দশক একশৰণ ভাগৱতী সমাজ অসমে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। মই 2 বছৰ আগতে কলিয়াবৰৰ একশৰণ ভাগৱতী সমাজৰ পালনামত যোগদান কৰাৰ মোৰ সৌভাগ্য হৈছিল। সেই সভাতে মই একশৰণ ভাগৱতী সমাজৰ কৰ্মকৰ্তাসকলক অনুৰোধ কৰিছিলোঁ যে একশৰণ ভাগৱতী সমাজ আচাৰ্য ইলাৰাম দাস বা আটাৰ এক সৃষ্ট, এক পৰম মানৱ সমাজৰ পৰম কল্যাণৰ বাবে কাম কৰা এক মহান সংগঠন। অসমৰ ভাগৱত জনগণৰ এক মুক্তিৰ পথ হৈছে একশৰণ ভাগৱতী সমাজ, আৰু সেইবাবে একশৰণ ভাগৱতী সমাজ
বিভিন্ন শাখাত বিভক্ত হৈ ভক্তসকলৰ মাজত বিতৰণ কৰিব লাগে। আজি মই অত্যন্ত আনন্দিত যে এই একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী অধিবেশনৰ দিনা আমৰিয়াৰ উপস্থিতিয়ে এই অনুষ্ঠানটোৰ গৰিমা বৃদ্ধি কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰদান কৰি আছে, টিয়কত অনুষ্ঠিত হৈ আছে ইয়া একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ সমাৰোহ। যোৰহাটত আৰম্ভ হোৱা অসমৰ অন্যতম বৃহৎ ধৰ্মীয় অনুষ্ঠান একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ এই অধিৱেশন আৰু মহাপালনামৰ আজি তৃতীয়টো দিন সপ্ত বৈকুণ্ঠধামত পৰিণত হৈছে মেটেলিস্থিত ইলাৰাম দাস বাপ ঈশ্বৰ ক্ষেত্ৰ। আজি অধিৱেশনত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰদান কৰি আছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবি দেলুৱাৰ। নমস্কাৰ।